ওই কাকু কইছে রে হরই মাকু, ওই কাকু কইছে রে হরই কাকু, বিকরাই কেন্দ্রীয় বহাগী মেলার বিহু তোর মহালা, ওই নহা কইনু কেনে কই থাকু। ঠিক আছে, ভাষা ধৰ্মৰ মানুহৰ বসতি স্থান এই ইটাখোলাত। এই বিহুৱে 50 বছৰ গৰাকাত আমাৰ কাৰণে বৰ সৌভাগ্যৰ কথা, আৰু ইয়াত 300ৰ ওপৰ ল'ৰা ছোৱালীক লৈ যি প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰিছে উদ্যোক্তাসকলক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ, ৰাইজৰ সহযোগিতাৰ বাবেও ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আমাৰ মাজৰ পৰা ভাল বিহুৱা, বিহুকুৰী, ঢুলীয়া, পেপাবাদক সকলো ওলাব। মুঠতে বিহুৱে যেনেকৈ বিশ্ব অভিলেখ সৃষ্টি কৰিছে, আমাৰ ইটাখোলা অঞ্চলৰ পৰা ৰাজ্যখনতে আমাৰ ল'ৰা ছোৱালী জিলিকিবলৈ সক্ষম হ'ব, ৰাষ্ট্ৰীয় পৰ্যায়তো যাব বুলি মই আশা কৰিছোঁ। তেওঁলোকলৈ মই হৃদয়ৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ।